নমস্কাৰ মই ডক্টৰ মৃদুল মালকাৰ ডিষ্ট্ৰিক্ট মাইক্ৰবায়লজিষ্ট অৰ্থাৎ জিলা অনুযুবাবিদ আজি মই এনেকুৱা এটা বিষয় লৈ আহিছোঁ যিটো বিষয় পুৰুষৰ সম্পূৰ্ণ ব্যক্তিগত বিষয় এই আপুনি যিটো মহিলা হয় এই ভিডিঅ'টো আপুনি স্কিপ কৰিব পাৰে আমি আজি আলোচনা কৰিম পুৰুষৰ এনেকুৱা কিছুমান যৌন ৰোগৰ বিষয়ে যিসমূহ ৰোগৰ বিষয়ে পুৰুষজনে হয়তো আন কাৰৰ লগত শ্বেয়াৰ কৰিব নোৱাৰে বা অন্য ব্যক্তিৰ লগত আলোচনা কৰাত অসুবিধা পায় বা তেখেতে চিকিৎসা গ্ৰহণ কৰিবলৈও চিকিৎসকৰ ওচৰত যাবলৈও কুণ্ঠাবোধ কৰে আজি এনেকুৱা বিষয়ে কেইটামান আলোচনা কৰিম আহক আজিৰ সৈতে আমি আৰম্ভ কৰো পুৰুষৰ যৌন ৰোগ বা গুপ্ত ৰোগসমূহ পুৰুষে কাকো ক'ব নোৱাৰে যাৰ ফলত মানসিকভাৱে তেখেতসকলে ভাগি পৰে বিভিন্ন গৱেষণাই দাবী কৰে যে প্ৰতি তিনিজন পুৰুষৰ এজন ব্যক্তিয়ে যৌন ৰোগ বা গুপ্ত ৰোগত ভুগি থাকে গতিকে কিমান ভয়াৱহ এই ৰোগৰ বিষয়ে আমি আলোচনা কৰিব ওলাইছোঁ ইয়াৰ চিকিৎসা অতি সহজ বা খুব কম যদি আলোচনা কৰে বা চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰে বা ঘৰুৱা বিভিন্ন উপায় ব্যৱহাৰ কৰিও ইয়াৰ সুফল লাভ কৰিব পাৰি এই ৰোগসমূহ বুলি ক'বলৈ প্ৰথমতে আহিব নুপুংখাত ঠিকমতে ইৰেকশ্যন যদি নহয় যৌন সম্পৰ্কৰ সময়ত বুকজনৰ যৌনাংক ঠিকমতে যদি স্থান নহয় ইৰেকশ্যন ঠিকমতে নহয় বা খুব সময়ৰ কাৰণে ইৰেকশ্যন হয় তেতিয়া কি হয় শাৰীৰিক আৰু মানসিকভাৱে পুৰুষজন ভাগি পৰে বা ইয়াৰ প্ৰধান কাৰণ কিন্তু শাৰীৰিক আৰু মানসিকেই মানসিকভাৱে যেতিয়া পুৰুষজনে ভাবি থাকে যে এনেকুৱা সমস্যাৰ বিষয়ে ভাবি থাকে বা শাৰীৰিকভাৱে পুৰুষজন বেছি এক্টিভ নহয় বেছি আপোনাৰ স্বাস্থ্য ভাল নহয় বা বিভিন্ন ৰোগৰ ভুগি থাকে পুৰুষজন বা বিভিন্ন ঔষধ তেখেতে গ্ৰহণ কৰি কৰি থাকে বিভিন্ন ধৰণৰ ৰোগৰ ঔষধ খায় বা বয়স বয়স বঢ়াটো এটা কাৰণ হ'ব পাৰে বিভিন্ন মানসিক চাপ মানসিক উদ্বেগ বিভিন্ন এনেকুৱা ধৰণৰ সমস্যাৰ কাৰণে সাধাৰণতে নিপুংখতা এনেকুৱা সমস্যাৰ ব্যৱহাৰ ব্যক্তিত্বহীনতাৰ দ্বাৰা সমস্যাটো আগত ভুগিব পাৰে দ্বিতীয়টো হ'ল আপোনাৰ ছেক্স ইণ্টাৰেষ্ট কমি যোৱা মই এই ক্ষেত্ৰতো কৈ থওঁ যে নুপুংখতাৰ নুপুংখতাৰ আপোনাৰ মোৰ ঘৰুৱা উপায় ইতিমধ্যে মোৰ বিভিন্ন ভিডিঅ'ত আছে আপুনি চাব পাৰে সেই উপায় ব্যৱহাৰ কৰিও আপুনি সুফল লাভ কৰিব পাৰে দ্বিতীয়টো হ'ল আপোনাৰ ছেক্স ইণ্টাৰেষ্ট কমি যোৱা যৌন সম্পৰ্কৰ প্ৰতি অনীহা বাঢ়ি যোৱা আপোনাৰ মানসিক চাপ অৱসাদ বা আপোনাৰ পাৰ্টনাৰৰ লগত ভাল সম্পৰ্ক নথকা সম্পৰ্ক ভাল নোহোৱা এইসমূহ প্ৰধানতঃ এইসমূহ কাৰণতেই এগৰাকী পুৰুষৰ আপোনাৰ ছেক্স ইণ্টাৰেষ্ট কমি আহে কি আপোনাৰ স্বাস্থ্য এক্টিভনেছ এক্টিভ কৰাৰ কাৰণে নিয়মিত আপুনি ব্যায়াম কৰক ভাল সুস্বাস্থ্যকৰ খাদ্য খাওক আপোনাৰ ফিটনেছৰ ওপৰত গুৰুত্ব দিয়ক এই আৰু পাৰ্টনাৰৰ ছাপৰ্ট লাগিব দুইজনী ইজনে আনজনক সহায় কৰক ইজনক বুজিব চেষ্টা কৰক ছাপোৰ্ট কৰক এই সমস্যা আপোনাৰ কমি আহিব দেখোন ছেক্স ইণ্টাৰেষ্ট কমি অহাৰ যিটো সমস্যা সেই সমস্যাটো আপোনাৰ কমি আহিব তাৰপিছতো হ'ল আপুনি শীঘ্ৰ খুব সোনকালে আপোনাৰ ইজাকুলেশ্যন হৈ যোৱা খুব সোনকালে স্খলন হোৱা এইটো জীৱনৰ প্ৰতিগৰাকী পুৰুষেটো এনেকুৱা এবাৰ হ'লেও ভুগে যিটো বৰ বিশেষ চিন্তাৰ কাৰণ নহয় কিন্তু যদিহে আপোনাৰ এইটো ঘটিয়ে থাকে এই ধৰণৰ সমস্যা আপুনি ভুগিয়েই থাকে খুব সোনকালে আপোনাৰ আৰ্লি এক্সাবুলেশ্যন হয় বা শিক্ষকতন হয় তেতিয়াহ'লে এই চিন্তনৰ বিষয়ে চিকিৎসাৰ খুবেই প্ৰয়োজন এই সম্পৰ্কেও মোৰ ইতিমধ্যে ভিডিঅ' আছে ঘৰুৱা উপায় বিভিন্ন উপায় আছে আপুনি যদি চিকিৎসকৰ ওচৰত যাব আপুনি অপ্ৰস্তুত হয় বা মানসিকভাৱে আপুনি প্ৰস্তুত নহয় তেতিয়াহ'লে ঘৰুৱা উপায়সমূহ অৱলম্বন কৰিও এই সমস্যাৰ পৰা আপুনি উপশম লাভ কৰিব পাৰিব তাৰপিছত হ'ল ড্ৰাই অক্সিজেন আপোনাৰ কি হয় বীৰ্জ খলন হোৱাৰ আগতে আপোনাৰ ইজাকুলেশ্যন হোৱাৰ আগতেই আপুনি অৰ্জগ্ৰাম ফিল কৰে ইয়াৰ কাৰণ হ'ল আপোনাৰ বীৰ্জত ঠিকমতে হয়তো প্ৰস্তুত নোহোৱা বা ব্ৰীজৰ মূত্ৰাসৰ থৈ মূত্ৰাসৰ পিনে গুচি যোৱা এইসমূহ এনেকুৱা কাৰণৰ কাৰণে আপোনাৰ ড্ৰাই অক্সিজেন হ'ব পাৰে বা ব্ৰীজক সলন হোৱাৰ আগতেই পুৰুষজনে অৰ্জগাম ফিল কৰিব পাৰে আৰু মূদ্ৰাসৰ অপাৰেচন বা প্ৰস্তুতিৰ অপাৰেশ্যনৰ কাৰণেও এনেকুৱা সমস্যা হ'ব পাৰে কিন্তু অন্যান্য কাৰণ থাকিব পাৰে তাৰপিছত আৰু এটা কথা হ'ল অধিক সময় ইৰেকশ্যন প্ৰত্যেক পুৰুষে বিচাৰে তেখেতৰ যৌনাংক বেছি সময় টাইট হৈ থাকক অধিক সময় ইৰেকশ্যন হৈ থাকক কিন্তু যদিহে দুইৰ পৰা তিনি ঘণ্টালৈ ইয়েকশ্যন হৈ থাকে তেতিয়া আমি ভাবিবলগীয়া কথা চিকিৎসকৰ প্ৰয়োজন চিকিৎসাৰ প্ৰয়োজন অনুভৱ কৰিবলগীয়া কথা লিংগৰ ক্ষতি হ'ব পাৰে যদি এজন পুৰুষৰ ইৰেকশ্যন অত্যাধিক সময় ইৰেকশ্যন হৈ থাকে দুই ঘণ্টা তিনি ঘণ্টা ইৰেকশ্যন হৈ থাকে যৌনাংক টাইট হৈ থাকে তেতিয়াহ'লে লিংগৰ ক্ষতি হ'ব পাৰে আৰু ষ্টেটছাছ ধৰণৰ হৰমনৰ লেভেল কমি অহা স্বেচ্ছৰণ হম মই ইতিমধ্যে কৈছোঁ মই বিভিন্ন বিধত কৈছোঁ যে ছেক্স হৰমন বুলি কোৱা হয় বা পুৰুষ হমন বুলি কোৱা হয় বয়সৰ লগে লগে বা মানসিক চাপৰ কাৰণে বিভিন্ন ৰাগিয়াল বস্তু মদ কেফিনজাতীয় খাদ্যসমূহ চিকাৰেট বা কেঞ্চাৰত যদি ভুগি থাকে বা আইৰণৰ পৰিমাণ যদি দেহত বাঢ়ি যায় এইসমূহ কাৰণতো তেষ্ঠচন হৰমনৰ পৰিমাণ কমি আহিব পাৰে যাৰ ফলত ব্যক্তিগৰাকী যৌনৰ লগত বা গুপ্তৰ ৰোগত পৰিব পাৰে বা যৌন স্বাস্থ্য আপোনাৰ ঠিক নহ'ব পাৰে সেইসমূহ কাৰণ এইসমূহ যৌন স্বাস্থ্যৰ বা পুৰুষে গুৰুত্ব দিয়াটো খুবেই প্ৰয়োজন আজিলৈ এইখিনি পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয় লৈ আপোনাৰ প্ৰস্তুত হ'ম ধন্যবাদ নমস্কাৰ